স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয়দৰ্শক নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট এটা খবৰ যি খবৰ আপোনালোকক এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা প্ৰশ্ন যিটো প্ৰশ্ন সকলোৰে মনত উত্থাপিত হয় অসমবাসীৰ বা আমাৰ দৰ্শকসকলৰ অসমত এই আইনৰ অধীনত নাগৰিকত্ব পাবলৈ কিমান আবেদন জমা হ'ল বিগত সময়ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিলে এখন মাত্ৰ আবেদন জমা হৈছে বৰাক উপত্যকাৰ এজন মাত্ৰ ব্যক্তিয়ে নাগৰিকত্ব সংশোধনী আইন অৰ্থাৎ কাৰ অধীন কাৰ অধীনত নাগৰিকত্ব বিচাৰিছে নতুন তথ্য কিছু পোহৰলৈ আহিছে আজিৰ গুৱাহাটীৰ পৰা প্ৰকাশ হোৱা প্ৰকাশ পোৱা এখন সংবাদপত্ৰত এখন বাতৰি কাকতত এটা বাতৰি প্ৰকাশ পাইছে যিটো বাতৰি এতিয়া সৰ্বত্ৰ চৰ্চা লাভ কৰিছে এজনে নহয় অসমত এতিয়ালৈকে আঠজনে নাগৰিকত্ব সংশোধনী আইনৰ অধীনত নাগৰিকত্ব ভাৰতীয় নাগৰিকত্ব পাবলৈ আবেদন জনাইছে তেওঁলোকৰ যি আবেদন পত্ৰ সেই আবেদন পত্ৰ জিলা পৰ্যায়ত যি এক কমিটি গঠন কৰাটো হৈছিলে সেই কমিটিসমূহে চালি জাৰি চাই ৰাজ্যিক পৰ্যায়লৈ প্ৰেৰণ কৰিছিলে আৰু ৰাজ্যিক পৰ্যায়ৰ পৰ্যায়ৰ যিখন কমিটি সেই কমিটিখনে ইয়াৰে দুগৰাকীৰ নথি পত্ৰসমূহ পুনৰ জিলা পৰ্যায়লৈ পুনৰীক্ষণ কৰিবলৈ ঘূৰাই পঠিয়াইছে এই বাতৰি প্ৰকাশ পাইছে আজি এখন দৈনিক কাকতত গুৱাহাটীৰ পৰা প্ৰকাশিত হোৱা এতিয়া মন কৰিব এই যি আঠজন আবেদনকাৰী এই আবেদনকাৰীসকল ক'ৰ স্বাভাৱিকতে এইসকল বাংলাদেশৰ হিন্দু বাংলাদেশত ধৰ্ম ধৰ্মীয় নিৰ্যাতনৰ বলি হৈ ভাৰতবৰ্ষলৈ পলায়ন কৰিছিল ভাৰতবৰ্ষত বা অসমত প্ৰৱেশ কৰিছিল বিনা নথিৰে দুহেজাৰ চৈধ্য চনৰ একত্ৰিছ ডিচেম্বৰৰ পূৰ্বে প্ৰৱেশ কৰিলেহে কাৰ অধীনত নাগৰিকত্ব লাভ কৰিব গতিকে সেই এইসকল আঠজন লোক ভাৰ বাংলাদেশৰ হিন্দু ধৰ্মৰ বা খ্ৰীষ্টান ধৰ্মৰ বা অমুছলমান এক ধৰ্মৰ গৰাকী আৰু তেওঁলোকে ধৰ্মীয় অত্যাচাৰৰ বল বলি হৈ অসমত প্ৰৱেশ কৰিছিল অবৈধভাৱে এতিয়া কোৱা হৈছে বাতৰিটোত ধেমাজি কাছাৰ আৰু নগাঁৱত প্ৰতিখন জিলাতে দুজনকৈ অৰ্থাৎ ধেমাজিত দুজনকৈ কাছাৰ জিলাত দুজনকৈ আৰু নগাঁও জিলাত দুজনকৈ আবেদনকাৰী অৰ্থাৎ ছজন হ'ল কৰিমগঞ্জ জিলাৰ এজন আবেদনকাৰী আৰু হাইলাকান্দি জিলাৰ এজন আবেদনকাৰী গতিকে আঠজন হ'ল ধেমাজি জিলাৰ দুজন কাছাৰ জিলাৰ এজন নগাঁও জিলাৰ এজন কৰিমগঞ্জ আৰু হাইলাকান্দি এজন এজন সৰ্বমুঠ আঠজন এতিয়া দুখন কমিটি গঠন কৰি দিয়া হৈছিল এখন হৈছে জিলা পৰ্যায়ৰ এখন কমিটি যিখন কমিটিৰ দায়িত্ব দিয়া হৈছিল জিলা পৰ্যায়ৰ যিজন ডাক বিভাগৰ অধ্যক্ষ বা ছুপাৰিণ্টেণ্ডেণ্ট তেওঁক দায়িত্ব দিয়া হৈছিল জিলা কমিটিখন গঠন কৰিবলৈ তেওঁৰ মুৰববী জিলা কমিটিখনৰ আৰু যিসকল আবেদনকাৰী তেওঁলোকে অনলাইনযোগে আবেদন জনাব লাগে যিসমূহ নথিৰ প্ৰয়োজন সেইসমূহ নথি যোগান ধৰিব লাগে অনলাইনযোগে তাৰপিছত জিলা কমিটিখনৰ ওচৰলৈ গৈ পূৰ্বৰ যিটো নাগৰিকত্ব বাংলাদেশৰ নাগৰিকত্ব সেই সেই নাগৰিকত্ব পৰিহাৰ কৰিব লাগে আৰু তাৰপিছত ভাৰতীয় সংবিধানৰ প্ৰতি যি আনুগত্য সেই আনুগত্য লিখিতভাৱে প্ৰকাশ কৰিব লাগে জিলাৰ কমিটিখনে সেই নথিসমূহ চালি জাৰি চাই ৰাজ্যিক পৰ্যায়ৰ যিখন কমিটি শক্তিশালী কমিটি সেই কমিটীখনলৈ প্ৰেৰণ কৰে ৰাজ্যিক পৰ্যায়ৰ কমিটিখনৰ মুৰববী হৈছে জনগণনা বিভাগৰ সঞ্চালক অৰ্থাৎ চেঞ্চাছ ডিপাৰ্টমেণ্টৰ ডাইৰেক্টৰ তেওঁ জিলা কমিটিয়ে প্ৰেৰণ কৰা নথিসমূহ চালি জাৰি চাই গৃহ মন্ত্ৰণালয়লৈ অৰ্থাৎ মিনিষ্ট্ৰি অৱ হোম এফেয়াৰ্চলৈ সেইকেইজন আবেদনকাৰীক পৰামৰ্শ আগবঢ়াই নাগৰিকত্ব প্ৰদান কৰিবলৈ আৰু সেই মৰ্মেই গৃহ মন্ত্ৰণালয়ে নাগৰিকত্ব প্ৰদান কৰে বিগত কিছুদিনৰ আগতে গৃহ মন্ত্ৰণালয়ত দিল্লীত তিনিশজন পাকিস্তানৰ হিন্দুক নাগৰিকত্ব প্ৰদান কৰিছিলে তিনিশজন পাকিস্তানৰ হিন্দুক নাগৰিকত্ব প্ৰদান কৰিছিলে যি তিনিশজন হিন্দু ধৰ্মাৱলম্বী পাকিস্তানৰ লোক ভাৰতবৰ্ষত ধৰ্মীয় অত্যাচাৰৰ বলি হৈ ভাৰতবৰ্ষত প্ৰৱেশ কৰিছিল অবৈধভাৱে বা বিচাৰ ম্যাদ উকলি যোৱাৰ পিছতো ভাৰতবৰ্ষত বাস কৰি আছিলে অবৈধভাৱে ভাৰতবৰ্ষত বাস কৰি আছিলে তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰা হ'ল এতিয়া অসমৰ বেলিকে কিন্তু সেই আঠজনৰ এজনকো এতিয়ালৈকে নাগৰিকত্ব প্ৰদান কৰা হোৱা নাই বুলি প্ৰকাশ কৰে পাইছে সেই বাতৰিটোত আৰু এই যিসকল ভাৰতবৰ্ষ অসমত নাগৰিকত্ব বিচৰা বাংলাদেশৰ লোকসকল স্বাভাৱিকতে বাংলাদেশৰে হ'ব আৰু সেইসকল লোকৰ নথি পত্ৰসমূহ জেনুইন হয় নে নহয় সেয়া পৰীক্ষা কৰিবলৈও জিলা পৰ্যায়ৰ যিখন কমিটি চেঞ্চাছ ডাইৰেক্টৰৰ অধীনত সেই কমিটিখনে গুৱাহাটীত থকা বাংলাদেশৰ উপ উচ্চ আয়ুক্তৰ কাৰ্যালয়ৰ সৈতেও যোগাযোগ কৰিছে বা চোৰাংচোৱা সংস্থাকো কিছু নথি প্ৰদান কৰা হৈছে যাতে তেওঁলোকে তেওঁলোকৰ দিশেৰে তেওঁলোকৰ বিভাগৰ যোগেদি এক পৰীক্ষা কৰি তেওঁলোকৰ নথিসমূহ জেনুৱাই চাই এক এপ্ৰুভেল প্ৰদান কৰে বাংলাদেশ যি কনচুলেটৰ অফিচ দিল্লী গুৱাহাটীত আছে সেই অফিচেও সঁচাকৈ সেই ব্যক্তিজন যিজনে আবেদন কৰিছে তেওঁ বাংলাদেশৰ সেই স্থানত তেওঁ বসবাস কৰিছিলে নে নাই সেই কথা সেই কথাৰ যাতে এটা চেক কৰি দিয়ে বা এটা পৰীক্ষা কৰি সঁচা হয়নে নহয় সেই কথা প্ৰমাণ সেই সেই তথ্য ৰাজ্যিক পৰ্যায়ত কমিটিখন গঠন কৰে সেইকাৰণে সেই পদক্ষেপ গ্ৰহণ কৰা হৈছে প্ৰিয়দৰ্শক নাগৰিকত্ব সংশোধনী আইনে অসমত প্ৰভাৱ বিস্তাৰ নকৰে বুলি কিছুদিনৰ আগতে সৰ্বানন্দ সোণোৱালে কৈছিলে কেন্দ্ৰীয় মন্ত্ৰী জাহাজ আৰু বন্দৰ দপ্তৰৰ তাৰ পূৰ্বেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিলে হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী সভা নিৰ্বাচন নি এখন সভাত ভাষণ প্ৰদান কৰি কৈছিলে অসমত মাত্ৰ এজন আবেদনকাৰী অসমত প্ৰভাৱ বিস্তাৰ নহয় গতিকে অসমত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধাচৰণ কৰি যিসকল আন্দোলন কৰিছিল তেওঁলোকে অসমত বি অসমবাসীক বিপথে পৰিচালিত কৰিছিল আৰু এই আন্দোলনত যি পাঁচজন শ্বহীদ হ'ল তেওঁলোকৰ কাৰ তেওঁলোকৰ মৃত্যুৰ কাৰণে দায়ী আন্দোলনকাৰীসকল বুলি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিলে কিন্তু এতিয়া যি তথ্য আহি পৰিছে আঠজনে আবেদন কৰিছে এই পৰ্যন্ত নিৰ্বাচনৰ সময়ছোৱাত এই আবেদনৰ প্ৰক্ৰিয়া বন্ধ আছিল পুনৰ আবেদনৰ প্ৰক্ৰিয়া মুকলি হৈছে গতিকে আন বহুলোকেও আবেদন কৰাৰ সম্ভাৱনা আছে কিন্তু অসম সদৃঢ় এখন ৰাজ্যত যিখন ৰাজ্যত প্ৰায় তিনি কোটি বিছ লাখ জনসংখ্যা আঠজন আবেদনকাৰীয়ে খুব বেছি প্ৰভাৱ বিস্তাৰ নকৰে বা ন্যূনতমো প্ৰভাৱ ন্যূনতমো প্ৰভাৱ বিস্তাৰ নকৰে ন্যনতমো প্ৰভাৱ বিস্তাৰ নকৰে তেনেক্ষেত্ৰত এটা প্ৰাসংগিক প্ৰশ্ন অসমত যদি নাগৰিকত্ব সংশোধনী আইনখনে কোনো ধৰণৰ প্ৰভাৱ বিস্তাৰ নকৰে অসমক এই আইনখনৰ আওতাৰ পৰা কিয় বাদ দিয়া নহ'ল যিধৰণে মণিপুৰক বাদ দিয়া হ'ল যিধৰণে অসমৰ ষষ্ঠ অনুসূচিত অন্তৰ্ভুক্ত জিলাসমূহক বাদ দিয়া হ'ল সেই অনুৰূপ ধৰণে সমগ্ৰ অসমখনক কিয় বাদ দিয়া নহ'ল এই মুহূৰ্তৰ প্ৰাসংগিক প্ৰশ্ন আৰু বাতৰিটোত প্ৰকাশ পৰ প্ৰকাশ কৰা মতে অসমৰ ষষ্ঠ অনুসূচিত অন্তৰ্ভুক্ত জিলাসকলৰ বাদে জিলাকেইখনৰ বাদে বাকী সাতাইছখন জিলাত ইতিমধ্যে জিলা পৰ্যায়ৰ কমিটি গঠন কৰা হৈছে মই কৈছোঁৱেই জিলা পৰ্যায়ৰ কমিটিখনৰ মুৰব্বীজন হৈছে পষ্টেল ডিপাৰ্টমেণ্টৰ ডাক বিভাগৰ অধ্যক্ষ ছুপাৰিন্টেণ্ডেণ্ট আৰু ৰাজ্যিক পৰ্যায়ৰ কমিটিখনৰ অধ্যক্ষ হৈছে চেন্সাছ ডাইৰেক্টৰ জনগণনাৰ যিজন ৰাজ্যিক সঞ্চালক থাকে তেওঁক সেই কমিটিখনৰ মুৰব্বীৰ দায়িত্ব প্ৰদান কৰা হৈছে যিহেতু জনগণনা অনুষ্ঠিতই নহ'ল গতিকে সেই কামত তেওঁ ব্যস্ত হৈ থাকিব পৰা নাই জনগণনাৰ কামত গতিকে তেওঁক এনেধৰণৰ আন এক কাম দিয়া হৈছে চি ইৰ অধীনত নাগৰিকত্বৰ আবেদন জনোৱা সকলৰ চাৰ্টিফিকেট চাৰ্টিফিকেট পৰীক্ষা কৰাৰ তেওঁক এক দায়িত্ব অৰ্পণ কৰা হৈছে আৰু তেওঁৱেই শেষ কথা তেওঁ যিজনে নাগৰিকত্ব পাব বুলি পৰামৰ্শ দিব গৃহ মন্ত্ৰণালয়ে গৃহ মন্ত্ৰালয়ে তেওঁক নাগৰিকত্ব প্ৰদান কৰিব টু লেয়াৰ ছিষ্টেম আৰু আবেদন জনাব লাগে অনলাইন যোগেদি গতিকে এক খবৰ অসমৰ বেলিকা যি খবৰে সৰ্বত্ৰ চৰ্চা লাভ কৰিছে আঠজন আবেদনকাৰী অসমত ধেমাজি কাছাৰ নগাঁও কৰিমগঞ্জ আৰু হাইলাকান্দি ধেমাজিৰ দুজন নগাঁৱৰ দুজন আবেদনকাৰী তেওঁলোকে চি ইৰ অধীনত নাগৰিকত্ব বিচাৰিছে কিন্তু অসমত যি ধৰণে আন আন বিশেষকৈ দেশৰ আন আন ৰাজ্যত এই বিশেষকৈ পশ্চিমবংগত কোটিৰ সমপৰ্যায়ৰ মানুহ সমপৰ্যায়ৰ মানুহে বা বহু কোটি মানুহে এই আইনখনৰ দ্বাৰা লাভাম্বিত হ'ব বুলি কোৱা হৈছিল অসমত কিন্তু ইয়াৰ বিপৰীতে আইনখনৰ পৰা লাভাম্বিত হ'ম বুলি ভবা বা এই আইনখনৰ সুবিধা গ্ৰহণ কৰিম বুলি ভবা এতিয়ালৈকে মাত্ৰ আঠজন লোক ওলাইছে গতিকে সঁচাকৈ হ'ব পাৰে আইনখনে অসমত প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰিব পাৰে বা অসমত এই আইনখন ৰূপায়ণ হোৱাৰ আগতেই বাংলাদেশৰ পৰা অহা সংখ্যালঘু লোকসকলে বা বাংলাদেশৰ পৰা প্ৰৱজিত হোৱা লোকসকলে অন্য ধৰণে নাগৰিকত্ব ইতিমধ্যে চাগৈ লাভ কৰিলেই এবাৰ নাগৰিকত্ব লাভ কৰাৰ পিছত তেওঁলোকে পুনৰ নাগৰিকত্ব অধীন সংশোধনী আইনৰ অধীনত নাগৰিকত্বৰ কাৰণে ভাৰতীয় নাগৰিকত্ব লাভ কৰিবলৈ আবেদন জনাই সেই মুখখামি নকৰে তেনেস্থলত অসমত যে বাংলাদেশৰ পৰা লোক প্ৰবজিত হৈছিল বা হৈছে বা অসমত এতিয়াও এতিয়া নহ'লেও বিভিন্ন কালখণ্ডত যে লোক প্ৰৱজিত হৈছিলে আৰু অসমত তেওঁলোকে খোপনি পুতিছে বা অসমত তেওঁলোক বহু বছৰৰ পৰা আছে এই কথা কোনেও নুই কৰিব নোৱাৰে অসমত আছে তেওঁলোক কিন্তু তেওঁলোকে অলৰেডি অন্য ধৰণে চাগৈ নাগৰিকত্ব লাভ কৰিলে সেইকাৰণে নাগৰিক কাৰ যোগেদি পুনৰ এই সুবিধা ল'ব বিচৰা নাই বা সুবিধা লোৱাটো এক প্ৰকাৰ মূৰ্খামী হ'ব বুলি বা মূৰ্খতা হ'ব বুলি বিভিন্নজনে মন্তব্য কৰিছে কিন্তু এই মুহূৰ্তলৈকে পশ্চিমবংগত যি পশ্চিমবংগৰ মটুৱা সম বনগাঁও আৰু অন্যান্য বাংলাদেশ সীমান্তৰ জিলাসমূহত মটুৱা সম্প্ৰদায়ৰ লোকসকল আছে যিসকল পূৰ্বতে বাংলাদেশত আছিলে বাংলাদেশৰ হিন্দু সম্প্ৰদায়ৰ লোক তেওঁলোক এই কালক্ৰমত পশ্চিমবংগলৈ স্থানান্তৰিত হ'ল বা প্ৰৱজিত হ'ল আৰু বৰ্তমান পশ্চিমবংগ সংঘৰ তেওঁলোক নিবাসী তেওঁলোকৰ কিমানজনে নাগৰিকত্ব সংশোধনী আইনৰ অধীনত আবেদন দাখিল কৰিলে সেই তথ্য কিন্তু পোহৰলৈ অহা নাই চৰকাৰে চৰকাৰে বিভিন্ন সময়ত দাবী কৰিছে বিজেপি দলে যে কাৰ যোগেদি মটুৱাসকলে এক মৰ্যাদা লাভ কৰিব ভাৰতীয় নাগৰিকত্ব লাভ কৰিব মৰ্যাদাপূৰ্ণভাৱে তেওঁলোকে ভাৰতত থাকিব পাৰিব কিন্তু এতিয়ালৈকে মটুৱা কিমানজনে এপ্লাই কৰিছে সেই তথ্য আমাৰ হাতলৈ আহি পৰা নাই অসমত আঠজনে এপ্লাই কৰিছে বুলি সংবাদ পত্ৰত প্ৰকাশ পাইছে অনাগত সময়ত আৰু কিমানে সেই এই আইনৰ অধীনত নাগৰিকত্বৰ কাৰণে আবেদন জনায় সেয়া লক্ষণীয় হ'ব কিন্তু এই আঠজনৰ মাজত এতিয়ালৈকে এজনকো আনুষ্ঠানিকভাৱে নাগৰিকত্ব প্ৰদান কৰা হোৱা নাই তেওঁলোকৰ নথিসমূহ পৰীক্ষাৰ কাম চলি আছে জিলা পৰ্যায়ত পৰীক্ষা হোৱাৰ পিছত ৰাজ্যিক পৰ্যায়লৈ গৈছে কেইজনমানৰ নথি আকৌ ৰাজ্যিক পৰ্যায়ৰ যিখন কমিটি সেই কমিটিখনে পুনৰ জিলা পৰ্যায়লৈ পুনৰ পৰীক্ষাৰ কাৰণে ঘূৰাই পঠিয়াইছে ইত্যাদি ইত্যাদি প্ৰক্ৰিয়াবোৰ চলি আছে গতিকে কা গৃহীত হ'ল উৎফুল্লিত হৈছে বহু সেইধৰণে প্ৰবোজিত লোক কিন্তু প্ৰক্ৰিয়াটো জটিল অনলাইনযোগে আবেদন কৰিব লাগিব দুটা দুখন কমিটি আছে দুখন কমিটীৰ মাজেদি পাৰ হৈ গ'লেহে সেই ব্যক্তিজনক গৃহ মন্ত্ৰণালয়ে নাগৰিকত্ব প্ৰদান কৰিব দিল্লীত তিনিশজনে পাইছিল অসমত কিমানজনে পায় সেয়া হ'ব লক্ষণীয় প্ৰদৰ্শক আপোনালোকে কি মন্তব্য দিব বিচাৰিব যি সময়ত নাগৰিকত্ব সংশোধনী আইন সাংবিধানিক হয়নে নহয় এই বিষয়টো সেই বিষয়টোৰ সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিবলৈ উচ্চতম ন্যায়ালয়ত গোচৰ চলি আছে কেৱল অসমৰে প্ৰায় চল্লিছ পঞ্চাছটা সংগঠনে কাৰ বিৰুদ্ধাচৰণ কৰি উচ্চতম ন্যায়ালয়ত গোচৰ তৰিছে সমগ্ৰ দেশৰে দুশ পঁচানব্বৈটা সংগঠনে কাৰ বিৰুদ্ধাচৰণ কৰি ছুপ্ৰিম কোৰ্টত গোচৰ তৰিছিলে সেই সময়ত মাৰ্চৰ এঘাৰ তাৰিখে নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰাৰ কেইদিনমানৰ আগতে কা ৰূপায়ণ কৰিবলৈ যিবোৰ বিধিৰ প্ৰয়োজন সেইবোৰ বিধি ৰাজহুৱা কৰি ৰাজহুৱাকৈ কাৰ্যকৰী কৰি এই আইনৰ অধীনত নাগৰিকত্ব প্ৰদান কৰাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া কিমান যুক্তিসংগত বুলি আপোনালোকে ভাবে বা বাংলাদেশৰ পৰা যিসকল লোক ধৰ্মীয় অত্যাচাৰৰ বুলি হৈ প্ৰৱজিত বলি হৈ অসমলৈ প্ৰৱজিত হৈছে তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰাটো এক মানৱীয় এক মানৱীয় এপ্ৰ'চ বা এক মানৱীয় পদক্ষেপ বুলি আপোনালোকে ভাবে নেকি আমাৰ সৈতে সংযুক্ত হওক মন্তব্য কৰক ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হওক মন্তব্য কৰক আপোনালোকে কি ভাবে আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি কেৱল এই বাতৰিয়েই নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ